মৰমৰ অকনিহত মই দেৱজিৎ মল্ল বুজবৰুৱা আজিৰ এই ভিডিঅ'টি লৈ আহিছোঁ তোমালোকৰ চতুৰ্থমানৰ পৰিৱেশৰ যিটো তোমাৰ দ্বিতীয় অধ্যায় আছে এই অধ্যায়টো ভিন ভিন প্ৰাণী এখন ছবি দিছে ইয়াতে আৰু কৈছে ওপৰৰ ছবিখনলৈ চোৱা প্ৰাণীবোৰে কোনে কি খাইছে এই ছবিখনত বিভিন্ন প্ৰাণীৰ ছবি দিয়া আছে আৰু প্ৰাণীসমূহে কিবাকিবি খাই আছে ঠিক আছে এতিয়া কোনে কি খাইছে তোমালোকক লক্ষ্য কৰিব কৈছে লগতে তোমালোকৰ ঘৰত থকা বা চুবুৰীত দেখা প্ৰাণীবোৰে কি কি খায় মন কৰিছানে চোৱা ইয়াতে ঘোঁৰা আছে গৰু আছে মেকুৰী আছে ছাগলী আছে হাঁহ আছে পাৰ আছে কুকুৰা আছে হয়নে গাহৰি আছে বিভিন্ন ধৰণৰ প্ৰাণী এখন ছবিত আছে গতিকে এই প্ৰাণীবোৰেনো কি কি খাইছে হয়নে তোমালোকে মন কৰা আৰু তোমালোকে ওচৰ চুবুৰীয়া বা তোমালোকৰ ঘৰতো থকা প্ৰাণীসমূহে কি কিনো খায় তোমালোকে হয়তো লক্ষ্য কৰিছা গতিকে এতিয়া এখন তালিকা দিছে আৰু এই তালিকাখনত কোনে কি খায় তোমালোকে এই তালিকাখন প্ৰস্তুত কৰি উলিয়াব লাগিব ঠিক আছে প্ৰাণীৰ নাম দিছে আৰু লগতে কি কি খায় এতিয়া ধৰা গৰু গৰু আছে তোমালোকৰ ঘৰত গৰুৱে কি খায় ঘাঁহ খায় হয়নে তাৰপাছত তোমাৰ ছাগলী ছাগলীয়ে কি খায় পাৰই কি খায় মেকুৰীয়ে কি খায় হাঁহে কি খায় কুকুৰে কি খায় কুকুৰাই কি খায় কাউৰী কি খায় কেঁচু জেঠী এইবিলাক ঘৰত থাকেই তোমালোকে দেখিছা ছাগলীয়ে তোমাৰ গছৰ পাত খায় তাৰপাছত মেকুৰীয়ে মাছ খায় হয়নে নহয় তাৰপাছত তোমাৰ কুকুৰে কি খায় তাৰপাছত তোমাৰ কুকুৰা কি খায় কাউৰীটো তোমালোকে দেখিছা ন কাউৰীয়ে তোমাৰ মৃত প্ৰাণী গেলা পচা বস্তু খায় হয়নে নহয় তাৰপাছত কেঁচুৱে কি খায় জেঠীয়ে কি খায় জেঠীয়ে পোক পতংগ খায় তাৰপাছত এন্দুৰে কি খায় সাপে কি খায় সাপে ভেকুলী খায় জানা ইয়াতে লিখিব লাগিব কি কি খায় তাৰপাছত বান্দৰে কি খায় জানা সাধুকথাবিলাকতো পাইছা বান্দৰে কল খায় হয়নে নহয় তাৰপাছত শামুকে কি খায় ঘোঁৰাই কি খায় শগুনে কি খায় শগুনটো তোমালোকে হয়তো কিছুমানে দেখা নাই সেইটো কাৰণে ইয়াতে লিখিছে শগুনে মৰাশ খায় ন মৃত প্ৰাণী ভক্ষণ কৰে তাৰপাছত হাতীয়ে কি খায় কলগছ খায় কেৰ্কেটুৱাই কি খায় মৌমাখিয়ে কি খায় বগলীয়ে কি খায় এইবোৰ তোমালোকে চৌপাশে থকা প্ৰাণী আৰু এই প্ৰাণীসমূহে কি কি খায় তোমালোকে এই তালিকাখন প্ৰস্তুত কৰি উলিয়াব লাগিব ঠিক আছে তাৰপাছত তালিকাখনত লিখা ভিন ভিন প্ৰাণীবোৰৰ খাদ্য একেই নাই চোৱা এতিয়া ইয়াতে বৰ্ণনা কৰিছে গৰু আছিল তালিকাখনত ছাগলী আছিল এইবিলাকে কি খায় গৰু ছাগলী মহ আদিয়ে ঘাঁহ বন খায় গছৰ পাত আদি খায় এই যে তালিকাখন বনাব দিছিল গৰুৰ জেগাত তোমালোকে এইফালে লিখিব লাগিব কি খায় ঘাঁহ বন খায় গছৰ পাত খায় তাৰপাছত এই যে গৰু ছাগলী মহ আদিয়ে ঘাঁহ বন গছৰ পাত আদি খায় এই প্ৰাণীবোৰক তৃণভোজী প্ৰাণী বোলে ঠিক আছে ঘাঁহ বন গছৰ পাত খায় বাবে এনেকুৱা ধৰণৰ প্ৰাণীবোৰক আমি তৃণভোজী প্ৰাণী হিচাপে চিনাক্ত কৰোঁ ঠিক আছে তাৰপাছত কৈছে বাঘ সিংহ শিয়াল আদিয়ে মাংস খাই জীয়াই থাকে এই প্ৰাণীবোৰ মাংসভোজী প্ৰাণী মাংসভোজী প্ৰাণী মানে হৈছে মাংস খাই জীয়াই থকা প্ৰাণী তাৰপাছত মানুহ আকৌ সৰ্বভোজী প্ৰাণী কাৰণ কিয় মানুহে খাদ্যৰ বাবে উদ্ভিদ আৰু প্ৰাণী উভয়ৰে ওপৰত নিৰ্ভৰ কৰে চোৱা আমি উদ্ভিদো খাওঁ আৰু লগতে আমি কি খাওঁ প্ৰাণীৰ ওপৰতো আমি কি কৰোঁ নিৰ্ভৰ কৰোঁ খাদ্যৰ বাবে মাংস খাওঁ আমি হয়নে গতিকে মানুহৰ দৰে আন কিছুমান প্ৰাণীও যেনে কুকুৰ মেকুৰী ভালুক কাউৰী আদিয়ে সকলো ধৰণৰ আহাৰ খায় এই প্ৰাণীবোৰ হৈছে সৰ্বভোজী প্ৰাণী মানুহে যেনেকৈ তোমাৰ খাদ্যৰ কাৰণে উদ্ভিদ আৰু প্ৰাণী উভয়ৰে ওপৰত আমি নিৰ্ভৰশীল গতিকে আমাক কি বুলি ক'ব আমাক সৰ্বভোজী প্ৰাণী বুলি ক'ব সৰ্বভোজী মানে সকলো ধৰণৰ হয়নে সৰ্বভোজী সকলো আমি ভক্ষণ কৰোঁ তো গতিকে মানুহৰ লগতে আৰু কিছুমান প্ৰাণী যেনে কুকুৰ মেকুৰী ভালুক কাউৰী আদিয়ে সকলো ধৰণৰ আহাৰ খায় এই প্ৰাণীবোৰো সৰ্বভোজী প্ৰাণী তালিকাখনত এই গোটেইবোৰ প্ৰাণীৰ নাম তোমালোকে পাইছা গতিকে তোমালোকে তালিকাখন পূৰ্ণ কৰিব পাৰিবা তাৰপাছত বিভিন্ন প্ৰাণী চিনাক্ত কৰি শ্ৰেণী বিভাজন কৰোঁ আহা তুমি জনা প্ৰাণীবোৰৰ খাদ্যাভ্যাস মানে খাদ্যাভ্যাস অনুসৰি নামবোৰ তলৰ তালিকাত দিয়া ধৰণে ভগোৱা এতিয়া তৃণভোজী প্ৰাণী
প্ৰাণীৰ নাম তৃণভোজী প্ৰাণী, মাংসভোজী প্ৰাণী, সৰ্বভোজী প্ৰাণী। এতিয়া তৃণভোজী প্ৰাণীৰ ক্ষেত্ৰত তোমালোকে লিখিবা গৰু, ম'হ, ছাগলী, ঘোঁৰা, হয়নে নহয়? তাৰপিছত মাংসভোজী, মাংসভোজীৰ ভিতৰত তোমালোকে লিখিব পাৰা বাঘ, সিংহ, শিয়াল, হয়নে নহয়? আৰু সৰ্বভোজী ইতিমধ্যে আমি এইমাত্ৰ পাই আহিছোঁ, সৰ্বভোজী মানুহ, হয়নে? তাৰপাছত লগতে আগৰ ইয়াতে কি কৈছিল, কুকুৰ, মেকুৰী, ভালুক, কাউৰী আদিয়ে সকলো ধৰণৰ আহাৰ খায়। এই প্ৰাণীবোৰো সৰ্বভোজী প্ৰাণী। গতিকে এই সৰ্বভোজী জেগাত এইকেইটা প্ৰাণীৰ নাম লিখিব পাৰিবা, ঠিক আছে? এতিয়া চোৱা, খাদ্যাভ্যাসৰ ওপৰত ভিত্তি কৰি প্ৰাণীবোৰক তিনি প্ৰকাৰে ভাগ কৰা হয়, তৃণভোজী, মাংসভোজী আৰু সৰ্বভোজী, হয়নে? এতিয়া তৃণভোজী, মাংসভোজী, সৰ্বভোজী মানে আমি গম পালোঁ এইকেইটাই কি অৰ্থ বহন কৰিছে, আৰু এইকেইটাই হৈছে খাদ্যৰ যিটো অভ্যাস, কেনেধৰণে খাদ্য, কি কি খাদ্য গ্ৰহণ কৰে, এই খাদ্য অভ্যাসৰ ওপৰত ভিত্তি কৰি আমাৰ চৌপাশৰ প্ৰাণীসমূহক আমি তিনিটা প্ৰকাৰত ভাগ কৰা বুলি গম পালোঁ। কি কি ভাগ? তৃণভোজী, মাংসভোজী আৰু সৰ্বভোজী, ঠিক আছে? এতিয়া চোৱা, এখন ছবি সংলগ্ন কৰিছে, ইয়াতে চোৱা, ইয়াতে ঘাঁহ খাই আছে। বিভিন্ন ধৰণৰ প্ৰাণীয়ে কেনেকৈ আহাৰ খায় জানি লওঁ। ছবিখনলৈ মন কৰাচোন, এইখন ছবিলৈ মন কৰিব কৈছে। এই ছবিখন তোমালোকে চোৱা, তোমালোকৰ কিতাপতো আছে আৰু ইয়াতেও মই সংলগ্ন কৰিছোঁ। গতিকে গৰু, এইটো হৈছে এটা গৰু, এই ছবিখনত গৰু এটা দেখিবলৈ পাইছোঁ আমি। গতিকে গৰুটোৱে কি খাইছে? ঘাঁহ নহয় জানো? গৰু, ম'হ, ছাগলী, ঘোঁৰা, উট আদি তৃণভোজী প্ৰাণীবোৰে ঘাঁহ বন, গছৰ পাত আদি দাঁতেৰে ছিঙি অলপমান চোবাই গিলি থয় আৰু জিৰণি সলোৱাৰ সময়ত সেইবোৰ পেটৰ পৰা উগাৰি মুখলৈ উলিয়াই আনি পুনৰ চোবাই বা পাগুলি গুৰি কৰি খায়, ঠিক আছে? আৰম্ভণিতে মানে প্ৰথমতে কি কৰে, এই যে গৰু, ম'হ, ছাগলী, ঘোঁৰা, উট আদি তৃণভোজী প্ৰাণীয়ে ঘাঁহ বন, গছৰ পাত খায়, তেওঁলোকে দাঁতেৰে ছিঙি অলপমান চোবাই গিলি থয় আৰম্ভণিতে। তাৰপাছত যেতিয়া তেওঁলোকে জিৰণি ল'ব, তেতিয়া কি কৰে, সেইবোৰ পেটৰ পৰা আকৌ উগাৰি মুখলৈ আনে আৰু তাৰপাছত পুনৰ চোবাই বা পাগুলি গুৰি কৰি খায়। পাগুলি আহাৰ খোৱা প্ৰাণীবোৰৰ দাঁতবোৰ ডাঙৰ আৰু চেপেটা হয়। কেনেকুৱা দাঁতবোৰ? ডাঙৰ বুলি কৈছে আৰু লগতে চেপেটা বুলি কৈছে, আৰু তালিকাত দিয়া ধৰণে ভগোৱা। এখন তালিকা তোমালোকে প্ৰস্তুত কৰিব পাৰিবা, এই তালিকাখনত কোন কোন প্ৰাণীয়ে কেনেকুৱা ধৰণৰ তোমাৰ কিবা আহাৰ গ্ৰহণ কৰে, খাদ্য গ্ৰহণ কৰে, ন, কি কি খায় আৰু তেওঁলোকৰ গঠনবোৰ কেনেকুৱা, দাঁতৰ গঠনবোৰ কেনেকুৱা, সেইবোৰ তোমালোকে তালিকাত তোমালোকে পূৰ্ণ কৰিব পাৰিবা নিজাকৈ, ঠিক আছে? এতিয়া এই ছবিখনত চোৱা, বাঘটোৱে কি খাই থকা দেখিছা? বাঘ, সিংহ আদিয়ে হাবিত থকা তৃণভোজী প্ৰাণীবোৰ চিকাৰ কৰি খায়। এই যে তৃণভোজী প্ৰাণী, ন, যিবিলাকে ঘাঁহ বন, গছৰ পাত খাই জীয়াই থাকে হাবিত, এই তৃণভোজী প্ৰাণীবিলাকক আকৌ বাঘ, সিংহ আদিয়ে ভক্ষণ কৰে। ইহঁতৰ হাতোৰা শক্তিশালী হোৱা বাবে চিকাৰ হাতৰ পৰা ওলাই যাব নোৱাৰে। দেখিছানে এখন ছবিত ইয়াতে হাতোৰা, ন, হাতোৰাৰ ছবি সংলগ্ন কৰিছে। এই হাতোৰাবোৰ কি হয়, একেবাৰে শক্তিশালী, এনেকুৱা শক্তিশালী যে এই শক্তিশালী হাতোৰাৰ পৰা চিকাৰ হাতৰ পৰা কেতিয়াও ওলাই সাৰিব নোৱাৰে, ন, ওলাই যাব নোৱাৰে। ইহঁতে চিকাৰ কৰা প্ৰাণীটোৰ মঙহ, চোকা দাঁত আৰু নখেৰে ছিঙি টুকুৰা টুকুৰ কৰি খায়। এই যে চিকাৰ কৰিছে প্ৰাণীটো, তেওঁলোকৰ কি কৰিব, চোকা দাঁত, এই যে তোমাৰ বাঘ, সিংহ, সিহঁতৰ চোকা দাঁত থাকে আৰু নখবোৰ চোকা, হাতোৰাবোৰ একেবাৰে বহুত টান, ন, গতিকে তেওঁলোকে দাঁত আৰু নখেৰে সেই প্ৰাণীবোৰ একেবাৰে ছিঙি টুকুৰা টুকুৰ কৰি ভক্ষণ কৰে। কেৱল প্ৰাণীৰ কেঁচা মঙহ খাই জীয়াই থাকে বাবে ইহঁতক আমি মাংসভোজী প্ৰাণী বুলি ক'ম। কিয়? কেৱল প্ৰাণীৰ কেঁচা মঙহ খাই জীয়াই থাকে। কোন কোন? এই যে বাঘ, সিংহ, ছবি এখনত বাঘে দেখিছা, হৰিণা এটাক কি কৰিছে, পুৰা একদম পুৰা ধৰিছে, পুৰা চিকাৰ কৰিছে, ন, এতিয়া বাঘটোৱে হৰিণাটোক ভক্ষণ কৰিব, খাব, হয়নে? গতিকে এই প্ৰাণীৰ মঙহ খাই কেৱল জীয়াই থাকে, সেইটো কাৰণে এই বাঘ, সিংহ আদিক আমি কি বুলি কওঁ, মাংসভোজী প্ৰাণী বুলি। এতিয়া চিন্তা কৰাচোন,
হাবিত থকা তৃণভোজী প্ৰাণীবোৰে সদায় জাক পাতি কিয় থাকে? কাৰণ কি? গোটেই তৃণভোজী প্ৰাণীবোৰে এটা জাকত থাকে, যাতে তেওঁলোক যদি অকলে অকলে থাকে তেতিয়াহ'লে মাংসভোজী প্ৰাণীবিলাকে তেওঁলোকক আক্ৰমণ কৰিব বেছি সুবিধা পাব, হয়নে? গতিকে জাক পাতি থাকে যাতে কি কৰিব পাৰে, বিপদৰ সময়ত তেওঁলোকে একগোট হৈ থাকিব পাৰে, ইটোৱে সিটোক সহায় কৰিব পাৰে, হয়নে? ঠিক আছে, এতিয়া প্ৰাণীৰ কথা গ'ল, এতিয়া আমি চৰাইৰ কথালৈ আহিম। চৰাইবোৰে কেনেকৈ আহাৰ খায়, প্ৰাণীৰ কথা ইতিমধ্যে আমি গম পালোঁ, এতিয়া আমি আলোচনা কৰিম চৰাইৰ বিষয়ে। বিভিন্ন চৰাই আমি চৌপাশত দেখিবলৈ পাওঁ, হয়নে? এতিয়া এই যে আমি দেখা পাই থাকোঁ চৰাইবোৰ, তেওঁলোকৰ সকলো চৰাই আহাৰ খোৱা পদ্ধতি একে নহয়। ভিন ভিন চৰায়ে ভিন ভিন খাদ্য খায়, সকলোবোৰ চৰায়ে একে নাখায়, একেই খাদ্য গ্ৰহণ নকৰে। তেওঁলোকে ভিন ভিন চৰায়ে ভিন ভিন খাদ্য খায় বুলি কৈছে। চৰাইৰ কিন্তু দাঁত নাই, ইহঁতৰ ঠোঁটে দাঁতৰ কাম কৰে। খাদ্য অভ্যাসৰ ওপৰত ভিত্তি কৰি ভিন ভিন চৰাইৰ ঠোঁট ভিন ভিন হয়। এতিয়া ফল মূল খোৱা চৰাই, এই ভাটৌৰ ছবি এখন সংলগ্ন কৰিছে। ভাটৌটো কৈছে কি, ভাটৌৰ ঠোঁট চুটি, শকত আৰু আগটো বেকা। ইহঁতে ফল মূল খাই ভাল পায়, ঠোঁট খুব টান হোৱা বাবে কাঠ বাদামৰ নিচিনা টান ফলো চিঙি খাব পাৰে বুলি কৈছে। ভাটৌটো কৈছে ফল মূল খোৱা চৰাই, ইহঁতৰ ঠোঁটটো চুটি, শকত আৰু আগটো বেকা, আৰু ইহঁতে ফল মূল খাই ভাল পায় আৰু ঠোঁটটো খুব টান হয়, সেইকাৰণে তোমাৰ কি কৰে, এই যে তোমাৰ ফলবোৰ সিহঁতে ফালি ছিঙি খাব পাৰে। ঠিক আছে, তোমালোকে এই ছবিকেইখনৰ লগতে মন কৰিবা, মনত ৰাখিবও চেষ্টা কৰিবা, কোনবিধ কেনেকুৱা ধৰণৰ চৰাই আৰু কোনবিধ চৰাই কি খায়। আগত আমি কি পালোঁ, আগত এই শস্য খোৱা চৰাই পাইছোঁ, পাৰ, কপৌ আৰু শালিকা, ইহঁতে শস্য খায়। ইয়াৰ পাছত পালোঁ ভাটৌ, ভাটৌৱে খায় তোমাৰ ফল মূল, ঠিক আছে। ইয়াৰ পাছত পাম মৌ খোৱা চৰাই, চোৱা ছবিখনত দিছে মৌ পিয়া চৰাই, ঠিক আছে। মৌ পিয়া নামৰ কণমানি মৌ খোৱা চৰাইবিধৰ ঠোঁট ঠেক, লাহি, দীঘল আৰু ধেনুভিৰিয়া। ইহঁতৰ জিভাখনত ঠেক আৰু দীঘল, ইহঁতে ঠোঁটটো ফুলৰ ভিতৰলৈ সুমুৱাই জিভাখনেৰে ফুলৰ মৌ চুহি খায়। মৌ যদিও ইহঁতৰ প্ৰিয় খাদ্য, কেতিয়াবা ইহঁতে ফৰিং, পোক পতংগ আদিও খায়। এই মৌ খোৱা চৰাই মৌ পিয়া, ইহঁতে কি কৰে যে তোমাৰ ফুলৰ ভিতৰলৈ ঠোঁটটো সুমুৱাই দিয়ে আৰু জিভাখনেৰে ফুলৰ মৌ চুহি খায়, ফুলৰ মৌ খোৱা চৰাই, হয়নে? মৌ পিয়া চৰাই। আৰু কেৱল ফুলৰ মৌৱে নহয় বুলি কৈছে, লগতে কি খায়, ফৰিং খায়, পোক পতংগ আদিও এই মৌ পিয়া চৰাই খায়। বিশেষকৈ ফুলৰ মৌ খায়, সেইটো কাৰণে এই চৰাইবিধক নামাকৰণ কৰিছে মৌ পিয়া চৰাই, ঠিক আছে। তাৰপাছত চোৱা মাছ খোৱা চৰাই, বগলি, কণামুচৰি, মাছৰোকা আদি মাছ খোৱা চৰাইবোৰৰ ঠোঁট দীঘল আৰু জোঙা। ঠেং দুখন দীঘল হোৱাৰ বাবে ইহঁতে সহজে পানীত ডুব নোযোৱাকৈ পানীৰ তলৰ পৰা মাছ ধৰি আনি খাব পাৰে। ইহঁতে পানীত থকা ভেকুলী, কেঁকোৰা, শামুক আদিও খায়। মাছ খোৱা চৰাই মাছৰোকা, ছবিখন চোৱা, মাছৰোকা চৰাইৰ ছবি এখন দিছে, বগলীৰ ছবি দিছে, বগলী দেখিছা তোমালোকে ন, আমাৰ ঘৰত থকা পুখুৰীত আহি জাক জাক বগলী পৰে কেতিয়াবা, কিহৰ কাৰণে আহে, মাছ খাবলৈ আহে, মাছ খোৱা চৰাই। আৰু মাছৰ লগতে কি কি খায়, পানীত থকা ভেকুলী খায়, কেঁকোৰা খায়, শামুক আদিও খায়, কোনে, মাছ খোৱা চৰাই। উদাহৰণস্বৰূপে মনত ৰাখিবা বগলী, কণামুচৰি, মাছৰোকা আদি মাছ খোৱা চৰাই, ঠিক আছে। এতিয়া আহিছে মাংস খোৱা চৰাই, শস্য খোৱা চৰাই পালোঁ, ফল মূল খোৱা চৰাই পাইছোঁ, মাছ খোৱা চৰাই পাইছোঁ, এবাৰ মাংস খোৱা চৰাই। শগুণ, ফেঁচা, চিলনি আদি মাংস খোৱা চৰাই, ইহঁতে ঠোঁটেৰে মঙহ ছিঙি টুকুৰা টুকুৰ কৰি খায়। ইহঁতৰ ঠেঙৰ নখবোৰ চোকা হাকোটাৰ দৰে হোৱা বাবে ইহঁতৰ পৰা চিকাৰ ওলাই যাব নোৱাৰে, ইহঁতক চিকাৰী চৰাই বুলি কোৱা হয়। এই গোটেইবোৰ এই ছবিখনত দেখিছা নহয়, ফেঁচা দিছে, ইয়াতে শগুণ দিছে, চিলনি দিছে, আৰু লগতে তেওঁলোকৰ কি দিছে, ইহঁতৰ ঠেঙৰ নখবোৰৰ ছবি দিছে, চোৱা দেখিছা। আৰু এই যে নখবোৰ,
এই নখবোৰ ইমানেই চোকা, একদম চোকা হাকোটাৰ নিচিনা, আৰু সেইবাবে এই তোমালোকৰ ঠেঙৰ নখবোৰ চোকা হোৱা বাবে ইহঁতৰ পৰা চিকাৰ ওলাই সাৰি যাব নোৱাৰে, আৰু সেইটো কাৰণে ইহঁতক চিকাৰী চৰাই বুলিও কয়। ঠিক আছে, মনত ৰাখিবা, মাংস খোৱা চৰাইক চিকাৰী চৰাই বুলিও কয়। আৰু কোনবোৰ চৰাই? শগুন, ফেঁচা, চিলনী আদি মাংস খোৱা চৰাই। এতিয়া দেখিছা এখন ছবি, এই ছবিখন কাৰ? হাঁহৰ ছবি, হয়নে? হাঁহটো চিনি পোৱা তোমালোকে? এতিয়া চোৱা, তোমালোকে কেতিয়াবা হাঁহে খাদ্য খোৱা লক্ষ্য কৰিছানে? হাঁহৰ ঠোঁট বহল আৰু চেপেটা হোৱাৰ বাবে এবাৰতে সৰহকৈ খাদ্য খাব পাৰে। কিহৰ কাৰণে এবাৰতে সৰহকৈ খাদ্য খাব পাৰে হাঁহৰ ঠোঁটটো বহল আৰু চেপেটা? ইহঁতে বোকা পানীৰ পৰা কেঁচু, কুমতি, পোক পৰুৱা আদি উলিয়াই আনি খায়। ইহঁতে খাদ্যত মিহলি হৈ থকা বোকা পানীবোৰ ঠোঁটত থকা দুটা ফুটাৰে বাহিৰলৈ উলিয়াই দিয়ে। শামুক হাঁহৰ প্ৰিয় খাদ্য। হাঁহৰ প্ৰিয় খাদ্য কি? শামুক। আৰু ইহঁতে কি কৰে? ঠোঁটত ফুটা দুটা দেখিবলৈ পাবা, তোমালোকে লক্ষ্য কৰিবা ভালকৈ। আৰু সেই যে ঠোঁটত দুটা ফুটা থাকে, তাৰ জৰিয়তে খাদ্যত মিহলি হৈ থকা বোকা পানীবোৰ ইহঁতে বাহিৰলৈ উলিয়াই দিয়ে ন? আৰু শামুকটো হাঁহৰ প্ৰিয় খাদ্য, মনত ৰাখিবা। তাৰপাছত তলত কিছুমান চৰাইৰ ঠোঁটৰ ছবি দিয়া হৈছে, ঠোঁটবোৰ চাই কোনবিধ চৰাই কি খাদ্য খাই লিখা। ঘনচিৰিকা, তাৰপিছত দিছে হামিং বাৰ্ড, তাৰপিছত বৰটোকোলা, তাৰপিছত হেন চৰাই, হয়নে? ঠোঁটবোৰৰ আকাৰ আকৃতি ইতিমধ্যে তোমালোকক মই বুজাই দিলোঁ। এতিয়া তোমালোকে নিজে চোৱা, ঘনচিৰিকাৰ ঠোঁটটো কেনেকুৱা, হামিং বাৰ্ডৰ ঠোঁটটো কেনেকুৱা, বৰটোকোলাৰ ঠোঁটটো কেনেকুৱা, হেন চৰাইৰ ঠোঁটটো কেনেকুৱা। ইয়াৰ ভাতৰ ভিতৰত শস্য খোৱা চৰাই আছে, হয়নে? মাংসভোজী তোমাৰ কি বুলি কয় চৰাই আছে, তোমাৰ মাছ খোৱা চৰাই আছে। তোমালোকে নিজে ঠোঁটবোৰ চোৱা আৰু লগতে তোমালোকে লিখিবৰ কাৰণে যত্ন কৰিবা, ঠিক আছে? তাৰপাছত আমাক নিৰীক্ষণ কৰিব কৈছে, লগতে লিখিব কৈছে। তোমালোকৰ চৌপাশে থকা চৰাইবোৰে কি কি খাদ্য খায় তলৰ তালিকাখনত লিখা। এফালে চৰাইৰ নাম লিখা আৰু এইফালে কি কি খাদ্য খায় লিখা। আমাৰ চৌপাশে থকা চৰাইবোৰ, আমি পাৰ চৰাই দেখিছোঁ, হয়নে? কপৌ চৰাই দেখিছোঁ, ঘনচিৰিকা চৰাই দেখিছোঁ, বগলী চৰাই দেখিছোঁ, এনেকুৱা ধৰণৰ চৰাইবিলাকৰ নাম লিখিবা। আৰু লগতে এইফালে চৰাইৰ নাম অনুযায়ী কি কি খাদ্য খায় ইতিমধ্যে মই আলোচনা কৰিলোঁ, সেই আলোচনা হিচাপত তোমালোকে লিখিব পাৰিবা বুলি মই ভাবি লৈছোঁ। এতিয়া চোৱা, আৰু এখন ছবি ইয়াতে সংলগ্ন কৰিছে যে শগুন, লগতে লিখিছে শগুন, বৰটোকোলা, কাউৰী, শিয়াল আদি প্ৰাণীয়ে মৃত জীৱ জন্তু গেলা পচা বস্তু খাই পৰিৱেশ নিকাহ কৰি ৰাখে, হয়নে? নিকাহ কৰি ৰাখে মানে পৰিৱেশ পৰিষ্কাৰ কৰি ৰাখে। কোন কোন? শগুন, বৰটোকোলা, কাউৰী, শিয়াল আদি প্ৰাণীয়ে মৃত জীৱ জন্তু গেলা পচা বস্তু খাই পৰিৱেশ পৰিষ্কাৰ কৰি ৰাখে। এই ছবিখনত দেখিছা ইয়াতে তোমাৰ চৰাই আছে, বৰটোকোলা আছে, হয়নে? বিভিন্ন প্ৰকাৰৰ প্ৰাণী আছে। কোনবিধ প্ৰাণীয়ে কি কি খাইছে দেখিবলৈ পাইছা, হয়নে? তাৰপাছত চৰাইৰ বাহিৰেও আন কিছুমান প্ৰাণীয়ে কি খাদ্য খায় আমি এতিয়া অলপ জানি ল'ম। এখন নতুন ছবি সংলগ্ন কৰিছে, পানী আৰু পানীৰ লগত মাছ আছে, দেখিছা? মাছৰ কথা কৈছে, মাছে পানী ধোৱা উদ্ভিদ, পোক পৰুৱা আদি খায়। কিছুমান ডাঙৰ মাছে ভেকুলী আৰু সৰু সৰু মাছ খায়। কিছুমান মাছে কি খায়? ভেকুলী খায় আৰু লগতে সৰু সৰু মাছ খায়। আৰু এনেই মাছে কি কৰে? পানী ধোৱা উদ্ভিদ ন, তাৰ ঘাঁহ বন সৰু সৰু হয় যে উদ্ভিদ, আৰু লগতে পোক পৰুৱা আদি খায়, ঠিক আছে? এতিয়া আৰু ছবি চোৱা, এইটো ভেকুলীৰ ছবি আৰু এইটো জেঠীৰ ছবি। জেঠী, ভেকুলী আদি প্ৰাণীবোৰে জিভাৰ সহায়ত পোক পতংগ ধৰি খায়, দেখিছা? পোক ধৰিছে, পতংগ ধৰিছে ভেকুলী আৰু জেঠীয়ে। ইহঁতৰ জিভা দীঘল, দেখিছা? দীঘল জিভা আৰু লগতে মুখৰ সন্মুখত লাগি থাকে। জিভাখন আঠাযুক্ত, ইহঁতে জিভাখন দূৰলৈ উলিয়াই দি পোক পতংগ ধৰি খায়। দীঘল জিভাখন উলিয়াই দিয়ে বাহিৰলৈ, আৰু জিভাত যিহেতু আঠা থাকে, আঠাযুক্ত জিভা, গতিকে জিভাত পোক পতংগ লাগি ধৰে আৰু এনেদৰে তেওঁলোকে ভক্ষণ কৰে, ঠিক আছে? এতিয়া পৰ্যবেক্ষণ কৰা, নিৰীক্ষণ কৰা, তলত দিয়া প্ৰাণীবোৰে কি কি খাদ্য খায়। মৌমাখিয়ে কি খায়?
লিখিব লাগিব। তাৰ পাছত ফুলৰ মুখ খায়, মকৰাই কি খায়, সৰু সৰু পোক পতংগ খায়, পখিলাই কি খায়, ফুলৰ মুখ খায়, কাউৰীয়ে কি খায়, কাউৰীয়ে কি খায়, ইতিমধ্যে মই কৈছোঁ তোমালোকক। সকলো প্ৰাণীয়ে শক্তি পাবলৈ, সুস্বাস্থ্যৰে জীয়াই থাকিবলৈ আহাৰ খায়। আহাৰে শৰীৰক কাম কৰিবলৈ শক্তি দিয়ে, বৃদ্ধি আৰু বিকাশত সহায় কৰে। এই যে আমি আহাৰ খাওঁ, আহাৰ আমি কিহৰ কাৰণে খাওঁ? আমি সুস্থভাৱে জীয়াই থাকিবলৈ আমি আহাৰ খাওঁ, আমাৰ বিকাশত বৃদ্ধিত সহায় হ'বলৈ আমি আহাৰ খাওঁ, আৰু লগতে আমি শক্তি পাব লাগিব, হয়নে? জীয়াই থাকিবলৈ আমাক শক্তি লাগিব, গতিকে আমি শক্তি পাবলৈ আমি আহাৰ খাওঁ, জীয়াই থাকিবলৈ সুস্বাস্থ্যৰে, গতিকে সেইকাৰণে আমি আহাৰ খাওঁ। কেৱল আমিয়ে নহয়, সকলো প্ৰাণীয়ে, আৰু লগতে শৰীৰক কাম কৰিবলৈ শক্তি দিয়া এই আহাৰে বৃদ্ধি আৰু বিকাশতো সহায় কৰে। কিহে? আমি যিবোৰ আহাৰ গ্ৰহণ কৰোঁ সেই আহাৰে। এতিয়া আমি বাসস্থানলৈ আগবাঢ়িছোঁ। বাসস্থান মানে হৈছে আশ্ৰয়স্থল, আশ্ৰয়স্থল। আমি ক'ত কেনেধৰণে আমি বাস কৰোঁ? চোৱা, এইখন ছবি চোৱা, হাঁহ দিছে, তোমাৰ কুকুৰা দিছে, হয়নে? এইখিনি প্ৰাণীৰ বাসস্থান চোৱা, ঘোঁৰা, ঘোঁৰাৰ বাসস্থান চোৱা, তাৰপাছত গৰু ম'হৰ বাসস্থান চোৱা, এইটো তোমাৰ এটা প্ৰাণী বাসস্থান চোৱা, হয়নে? শহাপহু, তাৰপাছত তোমাৰ চোৱা বাঘৰ বাসস্থান চোৱা। ছবিখন বিভিন্ন প্ৰাণী আছে, বাসস্থান আছে, ভালদৰে চাই লোৱা, নিৰীক্ষণ কৰা। যে পৃথিৱীত বাস কৰা সকলো প্ৰাণীকেই বাসস্থান বা আশ্ৰয়স্থলৰ প্ৰয়োজন। আমি যে বাস কৰোঁ, আশ্ৰয়স্থল যে আছে, কিহৰ কাৰণে প্ৰয়োজন? ৰ'দ, বতাহ, বৰষুণ আৰু হিংস্র প্রাণীৰ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ প্ৰাণীক বাসস্থানৰ প্ৰয়োজন। ৰ'দৰ পৰা ৰক্ষা পাবলৈ, বতাহৰ পৰা ৰক্ষা পাবলৈ, বৰষুণৰ পৰা ৰক্ষা পাবলৈ, আৰু যিখিনি তোমাৰ হিংস্র প্ৰাণী আছে সেইখিনিৰ পৰা আমি ৰক্ষা পাবলৈ আমি কি, আমাক বাসস্থান লাগে। সকলো প্ৰাণীৰ আশ্ৰয়স্থল একে নহয়। কি কৈছে? ঘৰচীয়া আৰু পোহনীয়া প্ৰাণীবোৰে মানুহে সাজি দিয়া বাসস্থানত থাকে। এই যে আমি পোহনীয়া জীৱ জন্তু আমাৰ ঘৰত থাকে, আমি কি কৰোঁ? তেওঁলোকৰ বাবে আমি বাসস্থান সাজি দিওঁ। উদাহৰণস্বৰূপে গৰু, ম'হ, ঘোঁৰা, হাঁহ, কুকুৰা, গাহৰি আদি, এইবোৰ আমি পোহোঁ, আৰু এইবোৰ হৈছে ঘৰচীয়া প্ৰাণী, আৰু এইবিলাকৰ বাসস্থান আমি নিজে তৈয়াৰ কৰি দিওঁ। আনহাতে কি কৰোঁ? বনৰীয়া প্ৰাণীবোৰে মুকলীয়া মুৰীয়াকৈ হাবিত ঘূৰি ফুৰে, একদম মুকলি মনেৰে, মুকলি মুৰীয়াকৈ হাবিত বনৰীয়া প্ৰাণীবোৰে ঘূৰি ফুৰে। উদাহৰণস্বৰূপে বাঘ, সিংহ, হাতীগড়, জিৰাফ, জেব্ৰা ইত্যাদি, ইহঁতে নিজৰ আশ্ৰয়স্থল নিজেই যোগাৰ কৰি লয়। এই বনৰীয়া প্ৰাণীবোৰে যিহেতু নিজৰ খেয়াল খুচিমতে, নিজৰ কি, মুকলি মুৰীয়াকৈ ন, নিজৰ মন পচন্দ অনুসৰি তেওঁলোকে হাবিত ঘূৰি ফুৰে, আৰু গতিকে তেওঁলোকৰ আশ্ৰয়স্থল নিজে বিচাৰি লয়। চিৰিয়াখানাত যিবোৰ প্ৰাণী ৰখা হয় সেইবোৰক থাকিবলৈ গঁৰাল বা আশ্ৰয়স্থল সাজি দিয়া হয়। তোমালোকে চিৰিয়াখানা দেখিছা, বা যদি দেখা নাই চিৰিয়াখানা চাবলৈ যাবা, তাত কি হয়, এই যিখিনি জীৱ জন্তু ৰাখে তেওঁলোকক আশ্ৰয়স্থল তেওঁলোকৰ বাবে সাজি দিয়া হয়। এতিয়া চোৱা কাৰ কি আশ্ৰয়স্থল। ইয়াতে দিছে এখন তালিকা, প্ৰাণীৰ নাম দিছে, আশ্ৰয়স্থল দিছে। মকৰা, মকৰা জালত আশ্ৰয় লয়, মৌমাখি, মৌচাক, শহাপহু গাত, এন্দুৰ গাত, সাপ গাত, উই উই হাফলু, ফৰিং ঘাঁহনি, হৰিণা ওখ ঘাঁহনি, প্ৰাণীৰ নাম বাঘ, আশ্ৰয়স্থল গুহা, সিংহ গুহা, ঘোঁৰা আস্তাবল, গাহৰি গঁৰাল, ফেঁচা গছৰ খৰুং, গৰু গোহালি, বান্দৰ গছ, গড় ওখ ঘাঁহনি। এইখিনি তোমালোকে হয়তো কিছুমানে জানা কিছু কিছু অংশ, আৰু যিখিনি নাজানা তোমালোকে মনত ৰাখিবৰ কাৰণে চেষ্টা কৰিবা। আজিৰ এই ভিডিঅ'টিত আমি ভিন ভিন প্ৰাণীবিলাকৰ বিষয়ে আমি গম পালোঁ, তেওঁলোকে কেনেকুৱা ধৰণৰ আহাৰ গ্ৰহণ কৰে, কিমান প্ৰকাৰৰ প্ৰাণী আছে, হয়নে, আৰু লগতে তেওঁলোকৰ আশ্ৰয়স্থলৰ বিষয়ে আমি গম পালোঁ। পুনৰ নতুন ভিডিঅ' লৈ আহিম, পৰৱৰ্তী অংশ আলোচনা কৰিম। এইখিনিতে মই বিদায় মাগিছোঁ। ধন্যবাদ।